साउस ब्लगलो आको एटा धुनिया भिडिओ हेते आपनलोगक स्वागतम जनाइसो एटा अति गुरुत्वपूर्ण बिषयर पोर्ट ए भिडिओटो म आपनलोगल आगबहाइसो जेतु मय हरबेसो भिया सारो नाम हकलु जानो हको एजन खूब ভাল डाक्टर तेक आमी परामर्श तेक आमी देखुआबोल हकलुए जत्न करि थाकु किन्तु कितियाबा कि आमी नेजान कोट बहे कि बहे बहुखिन अखुबिधा सम्मुखिन हो हे हे मय भिडिओटो बनाइसो आपनलोगक अखुबिधाटो नायक्या करबोल त आपनलोगे आहिले भिडिओटो साबो एते हबो एकदम मेडिकल ओसरे जीएम नर्स खाली रातिबा हुनकाले आइबो অসম চিকিৎসা মহাবিদ্যালয়ৰ ওচৰত আৰু মই আজি মোৰ দেউতা গা বেয়া তো সেই সময়লৈ আহিছোঁ এটা সৰু ইনফৰমেশ্যন মই দিম কাৰণ আমি সকলোৱে দেউতাক আজি দেখাম হৰবেশ্বৰ ভূঞা ছাৰ তো আমাৰো কালি ৰাতি পটককৈ মোৰ দেউতাৰ গা বেয়া হ'লে ইয়ালৈ আহিলোঁ আমি অকণমান অসুবিধাৰ সন্মুখীন হৈছিলোঁ তেওঁ ক'ত বহে কি বহে আমি বহুখিনি যোগাযোগ কৰিব লগা হ'ল তো অৱশেষত পালোঁগৈ তো এতিয়া আমি আহিছোঁ ইয়াতে জি এম হস্পিটেল যিখন মেডিকেলত আছে মেডিকেল নোপোৱা আগত আপোনাৰ আদিত্য পাৰ হৈ জি এম নার্সিং হোম জি এম হসপিটাল বুলি লিখা আছে ইয়াতে তো ইয়াতে তাতে বহে রাতিপুয়া আগতে বহিছিলে ঘৰত সর্বেশ্বর ভূঞা আগতে ঘৰতে চাইছিলে কিন্তু এতিয়া নহয় তেওঁ ইয়াত আহে ইয়াতে টিকেট থৈ দিয়ে আপোনাৰ আপুনি জি এম হসপিটেল সোমালে হল তার সন্মুখতে অপেক্ষা নামৰ এখন নতুন নার্সিং হোম খুলিছে তো অপেক্ষা সন্মুখতে তো তাতে আহি আপোনালোকে টিকেট থাকে কাউন্টাৰত মানুহ নাথাকে টিকেট কেইটামান থাকে টিকেটকেইটা লব আৰু তাতে তেওঁ বহে তেওঁ প্ৰতি সোমবাৰ আৰু শুকুৰবাৰ সোমবাৰৰ পৰা শুকুৰবাৰলৈ তেওঁ বহে আপোনাৰ 7টাৰ পৰা 9টা শনিবাৰ অলপ দেৰিলৈকে বহে আৰু তাৰ পৰা ইয়াত ছান ডায়েগনষ্টিক তাত বহে তাৰ পৰা ইভিনিং 2 বজাত তো ইয়াত আপোনালোকে আহিলে ইয়ালৈ আহিলে লগ পাব মই ভিডিঅ'ত তেওঁৰ নাম্বাৰটো দি দিম তেওঁৰ গৈ থাকিব তাৰ হস্পিটেলখন মই এতিয়া পাব দেখুৱাম মানে এখন লগাই ল'ব লাগিব মেডিকেলৰ হেৰি আৰু এইফালে সেইখন জি এম হস্পিটেল এখন সেইখন জি এম হস্পিটেল মানে বৰষুণ এয়া জি এম হস্পিটেল ইয়াৰ সন্মুখতে আছে অপেক্ষা নতুনকৈ এখন নার্সিং হোম আৰু এই জি এম হস্পিটেলতে সর্বেশ্বর ভূঞা ছাৰ প্ৰতিবাৰে 7 বজাৰ পৰা 9 বজালৈ বহে তেওঁৰ ফিজটো একদম কম মাত্ৰ 50 টকা এয়া আমাৰ সকলোৰে মৰমৰ দুখীয়াৰ ভগৱান স্বৰূপ সর্বেশ্বর ভূঞা ছাৰ খুব গুৰুত্ব সহকাৰে ৰোগীক পৰীক্ষা কৰি আছে তেওঁ যিখিনি পৰীক্ষা দিব কৰি লোৱাৰ পাছত তেওঁ তাৰ 1 বজাৰ পৰা দুপৰীয়া 1 বজাৰ পৰা আপোনালোকে এইখন ছান পলিক্লিনিকত লগ পাব তাতে তেওঁক লগ কৰিব পাৰিব ৰাতিপুৱা দেখাব নোৱাৰিলে দুপৰীয়া 1 বজাৰ পৰা দেখাব পাৰিব।